हे फ्रेंड्स मोर चेनेल आपनलोक स्वागतम जनाइसु आज मैं आपनलोकल अभयापुरी पार्ट टू लैसूँ आम बर्तमान आस्था रिजर्टते आसो रिजर्ट खनर पर आमाक एजन गाइड ठीक कर दिछे गाइड जने आमाक कोट कोट फुराबल निये साउसुन बोलक बर्तमान आमार ब्रेकफास्ट चलि आछे ब्रेकफास्टर पिछते आमार अभयापुरी सेकेंड जार्णी टू आरम्भ हब अभयापुरी पार्ट वानत जे आपनलोकक देखाइसिलु मय सोनाली बान्दर साबोले जाम बुली एखन एन्डेन्जर्ड गोल्डेन लांगुर हेयाके साबोले जाउ प्रथमते दलंग एखनरे आमार यात्रा आरम्भ हैछे आमी केनेकुवा केनेकुवा रास्तारे जाम आपनलोकक सकलोखिनि देखुवाम मय आरु खुसकाहिये जाब लागिब तेने होले बोलकसु गय थाकु I wanna see the stuff the world has got in store I wanna take it all in, I'm falling The cityscape by night, wanna catch in my photos Where you go, every corner twice এটো এটা শিব মন্দির পাইছি আমি নগলু আৰু বহুত ওপৰলৈ যাব লাগিব যেতিয়া লৰাছনী লৈ যাবলৈ অলপ অসুবিধাও হয় খোজকাঢ়ি খোজকাঢ়ি সকলোৰে ভাগৰো লাগিছে বহিবলৈ এটুকুৰা জেগা আছে তাতে অকণমান দেৰি বহিম বহি পেলাই ঝৰ্ণা এটা আছে বুলি কৈছে সেইফালে চাবলৈ যাম এতিয়া ঝৰ্ণা পাই গ'লোহি ইয়াত অলপমান বহি মুখ ধুই সকলোৱে ফ্ৰেছ হৈ ল'লে লৈ পেলাই এতিয়া আকৌ আমি যাম জংঘলৰ ভিতৰতে ইমান ধুনীয়া ফুল হৈ আছে দেখিছেনে শেষত যেনিবা আমি আমাৰ ডেষ্টিনেশ্যন পাই গৈছোঁহি আমি আঁতৰৰ পৰা দেখিছোঁৱেই সোণালী বান্দৰ তিনিটা কিন্তু আপোনালোককো দেখুৱাব লাগিব নহয় জানো অকণমান ওচৰলৈ গৈ দেখাওঁ এইটো এটা দেখিছেনে বাৰু স্নেচডাল কিমান দীঘল টোটেল তিনিটা দেখিলোঁ আমি ইমান দূৰ আহি ভাগৰো লাগি গৈছিল কিন্তু যিটো চাবলৈ আহিছিলোঁ আমি যিহেতু দেখিলোঁ আমাৰ ভালো লাগি গ'ল ঘূৰি যাওঁতে আমি এতিয়া এটা প্লেইন ৰাস্তাইদি যাম সাকুখন দেখিহে মোৰ অলপ ভয় লাগিল ইয়াৰ ওপৰেদি পাৰ হৈ যাবলৈ তেওঁ আমাৰ জাৰ্ণিটো অলপ এডভেঞ্চাৰাছ হ'ল ভাল লাগিল এতিয়া আমি গৈ আছোঁ গাঁৱৰে মানুহৰ ঘৰত ভাত খাবলৈ ভাত খাই আকৌ আমি এডোখৰ সুন্দৰ ঠাইলৈ যাম pair of jeans a shirt or two we didn't pack as if we weren't going back it doesn't matter if it's true I've got a feeling aji pahar boga boga hokolore obostha beya ekho jenba ami pai golu hi manu ghorat kukura pali kitman ase iman morom loga je rasmita prothomte tahador logote kheli lole alok eta hokolue hat mukh dhui খানা খাবলৈ বহি গ'লোঁ ভাতখিনি ইমান ধুনীয়াকৈ কলপাতৰ ভিতৰত দিছে চব এয়া আমাৰ ভাত মাংস খাই বৈ এতিয়া আমি আকৌ যাম আমি পাই গ'লোহি ব্ৰহ্মপুত্ৰৰ পাৰ ইয়াৰ পৰা আমি নাৱেৰে ডলফিন চাবলৈ যাম ইমান ধুনীয়া জেগাডোখৰ পাই আমাৰ ল'ৰাকেইটাই এটা ধুনীয়া ডান্সো কৰিলে ইয়াত এতিয়া আমাৰ সকলোৱে লাইফ জেকেট পিন্ধি নাৱলৈ নামিছে ডলফিন আমি দেখা পালোঁ দুবাৰমান কিন্তু মই দুঃখিত যে আপোনালোকক ভিডিঅ'ত কেপচাৰ কৰি মই দেখাব নোৱাৰিলোঁ মই নিজেই চাই থাকোঁতেই গ'ল But if in time it's yesterday Your picture's gonna bring it home to me again The world is waiting up The world is waiting half a step আমি চাপৰি এটাত নামিম এতিয়া নামি লৈ অকণমান তাৰ সৌন্দৰ্য উপভোগ কৰিম অভয়াপুৰী জাৰ্ণিটো আমাৰ ইয়াতে শেষ
আপোনালোকৰ বাৰু কেনেকুৱা লাগিল মোক জনাবলৈ নাপাহৰিব কমেণ্ট ছেকশ্যনত। আমি ঘূৰি যাওঁতে আন্ধাৰে হৈ গ'ল, চাহো খালোঁ একাপ একাপ। অভয়াপুৰী পাৰ্টটো মই ইমানতে সামৰিছোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব, শ্বেয়াৰ কৰিব। মোৰ চেনেলত যদি আপোনালোক নতুন হয় প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আকৌ এটা নতুন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ।